তো ধূলি ভৰা ৰাস্তাৰ মাজেৰে আহি পালো 120 বছৰ গৰকা এই বাথৌ মন্দিৰলৈ। এয়া মানিকপুৰ গোবিন্দ ভৱন গীতা সত্ৰৰ গেট। আৰু এতিয়া যাম আমি আপোনালোকক আমাৰ হিয়াৰ আমঠু প্ৰণৱ ক'ত মানিকপুৰ আঞ্চলিক লৈ ললো মুম্বাই কে নিখিলৰ দৰে চশমা। আৰু আজি আপোনালোকক লৈ যাবলৈ লৈছো আমাৰ ওচৰৰ ডিজিটেল গাঁও, ভাৰত চৰকাৰৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত এই ডিজিটেল গাঁওখনলৈ আজি আপোনালোকক লৈ যাম, তাৰ পৰিৱেশ দেখুৱাম। তো হৈ গ'ল আমাৰ যাত্ৰা আৰম্ভ। ইয়াক আমাৰ গাঁৱৰ মাজেৰে যাত্ৰা। ঐ ভাই ইমান ক'ত লেট কৰলি? কি কৰবি আৰু ভাই, মানিকপুৰ ষ্টাইল ৰেইনক লাগে। ঠিক কৈছা ভাই। তো ফাইনেলি আহি পালো মানিকপুৰ, আৰু মোৰ বাবে ৰৈ আছে আমাৰ মিষ্টাৰ প্ৰণৱ। হাই প্ৰণৱ, এইটো কি বেংক? এইটো পাঞ্জাৱ নেশ্যনেল বেংক। হয়, এয়া পাঞ্জাৱ নেশ্যনেল বেংক। আৰু তাৰ সন্মুখতে আছে আমাৰ মানিকপুৰ আঞ্চলিক কলেজ, আমাৰ হিয়াৰ আমঠু মানিকপুৰ আঞ্চলিক কলেজ। এতিয়া কলেজৰ ভিতৰত নোসোমো, পিছত গেটখন পিছত দেখুৱাম আপোনালোকক। এতিয়া যাম আমি ক'ত যাম প্ৰণৱ? গোবিন্দ ভৱন গীতা সত্ৰত যাম আৰু তাৰ দৃশ্যবোৰ দেখুৱাম। তো বেলেগত যোৱাৰ আগতে এবাৰ আপোনালোকক আমাৰ দেখুৱাবৰ চেষ্টা কৰিছোঁ। তো এয়া হ'ল আমাৰ MSc মানে মানিকপুৰ আঞ্চলিক কলেজৰ গেট, আৰু পিছফালে আছে মেঘ ব্ৰিজ। আপোনালোকক মেঘ ব্ৰিজৰ ওপৰেৰে অলপ পিছত লৈ যাম। এতিয়া আমি যাম গোবিন্দ ভৱন গীতা সত্ৰ, তাৰ পৰিৱেশটো আগতে দেখুৱাই ল'ম, তাৰপিছত আপোনালোকক মানিকপুৰ আঞ্চলিক কলেজৰ ভিতৰলৈকে লৈ যাবলৈ চেষ্টা কৰিম। ড্ৰাইভাৰ প্ৰণৱ। এয়া মানিকপুৰ তিনিআলি, পিছফালে আছে মানিকপুৰ থানা, আৰু এয়া ক্ৰছ হৈছো। এয়া মানিকপুৰ তিনিআলি। চম্মুক দা শিৱ মন্দিৰৰ কাম চলি আছে। লগতে লগ পালো আমাৰ ৱৰ্ল্ড ফেমাছ ধীমান দা জংকাৰ প্লেয়াৰ। শ্বহীদ প্ৰণাম তোমাক। এয়া মানিকপুৰ তিনিআলি, মানিকপুৰৰ শ্বহীদ বেদী। এইপিনে আছিলে হস্পিটাল, এয়া ফেমাছ চিটকিবাৰী চক, আৰু এই বেং যায় প্ৰণৱৰ ঘৰত। এয়া মানিকপুৰ বাংলো, আৰু এতিয়া ইয়াত স্কুলৰ খেলা চলি আছে। এয়া মানিকপুৰ গোবিন্দ ভৱন গীতা সত্ৰৰ গৈ আছো এতিয়া আমি সত্ৰৰ ভিতৰলৈকে। তো ফাইনেলি আহি পালোহি গোবিন্দ ভৱন গীতা সত্ৰ, আৰু ইয়াৰ পৰিৱেশটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। তো দেখিবলৈ পাইছে গোবিন্দ ভৱন গীতা সত্ৰ মানিকপুৰ, স্থাপিত হৈছিল 1357 ভাস্কৰাব্দত বঙাইগাঁও জিলা। আৰু ইয়াত এটা সুন্দৰ লাইন লিখা আছে, সুন্দৰ বস্তু এটা দেখিবলৈ পোৱা গৈছে। এইটো হ'ল প্লাষ্টিক মুক্ত এলেকা। হয়, আমি প্লাষ্টিক যিমান পাৰোঁ বৰ্জন কৰিব লাগে। প্লাষ্টিকে আমাৰ অঞ্চলটো লগতে আমাৰ পৰিৱেশটো বহুত ক্ষতি কৰি আছে। যিমান পাৰোঁ আমি প্লাষ্টিক বৰ্জন কৰি চলিব লাগে। তো এয়া এইটো সত্ৰৰ মেইন মন্দিৰটো। হয়তো মোৰ ভুল হ'ব পাৰে, মই সত্ৰীয়া সংস্কৃতিৰ বিষয়ে ইমান এটা নাজানো। তো এয়া সত্ৰৰ মেইন মন্দিৰ, আৰু এইটো হ'ল চৰাখৰ। চৰাখৰৰ সন্মুখত দুটা সিংহ বহাই থোৱা আছে, আৰু এইখন মঞ্চ হ'ল আমাৰ সত্ৰাধিকাৰ মদন মোহন পাঠক ছাৰৰ নামত সোঁৱৰণি মঞ্চ। মদন মোহন পাঠক ছাৰ সত্ৰাধিকাৰৰ লগতে আমাৰ মানিকপুৰ আঞ্চলিক কলেজৰ প্ৰতিষ্ঠাপক সভাপতিও আছিলে। মদন মোহন পাঠক ছাৰৰ অনুদান আমি মানিকপুৰীয়া ৰাইজে কেতিয়াও পাহৰিব নোৱাৰোঁ। তো আহি গ'লোঁ গীতা সত্ৰৰ পৰা, আৰু এতিয়া প্ৰণৱে মোক লৈ যাই আছে 120 বছৰ পুৰণি বড়োসকলৰ বাথৌ মন্দিৰ। মানিকপুৰত চিটকিবাৰীত বড়োসকলে বাস কৰে। তো ইয়াতে বড়োসকলৰ দ্বাৰা প্ৰতিষ্ঠিত এটা মন্দিৰ, বাথৌ মন্দিৰ, 120 বছৰ গৰকা এই মন্দিৰটোলৈকে এতিয়া আমি যাবলৈ ওলাইছোঁ। তো ধূলি ভৰা ৰাস্তাৰ মাজেৰে আহি পালোঁ 120 বছৰ গৰকা এই বাথৌ মন্দিৰলৈ। আৰু
এতিয়া বাথৌ মন্দিৰৰ ভিতৰৰ পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ, যিহেতু মই জোতা পিন্ধি আছোঁ, তো ইমান ভিতৰলৈকে নাযাওঁ। এয়া আপোনালোকে দেখিবলৈ পাইছে, এয়া বাথৌ মন্দিৰ। 120 বছৰ হৈ গঢ়িছে এই মন্দিৰটোৱে। আৰু আহঁত গছজোপা দেখিবলৈ পাইছে, এই আহঁত গছজোপাই 50 বছৰৰ বেছি সময় অতিক্ৰম কৰিলে। মন্দিৰ স্থাপিত হোৱাৰ বহুত পিছত এই গছজোপা ৰুইছিলে, আৰু এতিয়া এই গছজোপাই 50 বছৰৰ বেছি অতিক্ৰম কৰিলে। আৰু এয়া দেখিবলৈ পাইছে, এডাল প্ৰকাণ্ড গছত পৰিণত হৈছে এই গছডাল। তো আহি গ'লোঁ বাথৌ মন্দিৰৰ পৰা, আৰু এতিয়া যাম, যিহেতু ডিজিটেল ভিলেজ, তো ডিজিটেল দিশত কেনেকৈ আগুৱাই গৈছে মানিকপুৰ, তো সেইটোৰ লগতে মানিকপুৰত কি সুবিধা, মানে মানিকপুৰ এখন গাঁও হিচাপে ইয়াত কি সুবিধা আছে সেইবোৰ দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিম। এই গাঁওখনত কি আছে এই সকলোবোৰ আপোনালোকক দেখুৱাম। তো আকৌ এইবাৰ সত্ৰৰ ওচৰতে, আৰু এয়া হ'ল শংকৰদেৱ শিশু নিকেতন। তো এয়া হ'ল মানিকপুৰ বুনিয়াদী স্কুল। এয়া হ'ল মানিকপুৰ ছোৱালী উচ্চ মাধ্যমিক বিদ্যালয়, বৰ্তমান মাধ্যমিক বিদ্যালয়। এয়া মানিকপুৰ গাঁও পঞ্চায়ত। আমাৰ গাঁও আমাৰ আঁচনি, আমিয়ে কৰিম বাছনি। আহি পালোঁ মানিকপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়, মানিকপুৰ হায়াৰ ছেকেণ্ডাৰী। ইয়াত চলি আছে আজি মেট্ৰিক পৰীক্ষা। তো মেট্ৰিক পৰীক্ষা শেষ খবৰ হ'লে, আৰু তো গাৰ্জেনবিলাকে ইয়াত ৰখি আছে, নিজৰ ল'ৰা ছোৱালীক লৈ আহিছে আৰু ৰখি আছে। তো ইমান ভিতৰলৈকে যাবলৈ নিদিব, তাত যিহেতু পৰীক্ষা চলি আছে, তো পুলিচ আছে তাত, ইমান ভিতৰলৈকে যাব নিদিব। তো ইয়াৰ পৰাই আমি ঘূৰিছোঁ। তো আহি গ'লোঁ মানিকপুৰ হায়াৰ ছেকেণ্ডাৰীৰ পৰা, আৰু এতিয়া আমি গৈ আছোঁ চাৰিআলিৰ দিশে। তাতে এইখন মানিকপুৰ বিদ্যাপীঠ। ডিজিটেল বুলি ক'বলৈ এই মানিকপুৰখন সঁচাই ডিজিটেল। এয়া চলাৰ পেনেল লগাইছে, ডিজিটেল গাঁও। এয়া ATM আছে। এয়া হ'ল মানিকপুৰৰ ডাকঘৰ। এয়া মানিকপুৰ চাৰিআলি। ইয়াত চাবলৈ বিশেষ একো নাই। এই চাৰিআলিৰ পৰা বেলেগ ঠাইত যোৱা হয়, মানিকপুৰ অঞ্চলৰ বেলেগ ঠাইত যোৱা হয়। আৰু এয়া হ'ল মানিকপুৰ চাৰিআলি। তো এতিয়া আমি গৈ আছোঁ খনহিমলা না? খনহিমলাৰ দিশে গৈ আছোঁ, ফেমাছ খনহিমলা। তো এতিয়া আমি খনহিমলাৰ দিশে গৈ আছোঁ। তাত গৈ ৰাধাকৃষ্ণন একাডেমি, আমাৰ অসমীয়া বাইদেউৰ কলেজ। তো এয়াই হ'ল আমাৰ অসমীয়া বাইদেউৰ একাডেমি, ৰাধাকৃষ্ণন একাডেমি। তো এতিয়া ফটোৰ বাবে আৰু ইয়াত দুখনমান ফটো উঠিম। সেই ফটোকেইখন আপোনালোকে ইনষ্টাগ্ৰামত পাই যাব, ডেছক্ৰিপশ্যনত আছে। তো হৈ গ'ল আমাৰ ফটো ছেশ্যন, আৰু প্ৰণৱে বহুত ধুনীয়া ফটো মাৰিলে। সেই ফটোবোৰ আপোনালোকে ইনষ্টাগ্ৰামত পাই যাব, ডেছক্ৰিপশ্যনত মই লিংকটো দি দিম। আৰু এতিয়া যাম আমি আপোনালোকক আমাৰ হিয়াৰ আমঠু। প্ৰণৱ ক'ত? মানিকপুৰ আঞ্চলিক কলেজ। মানিকপুৰ আঞ্চলিক কলেজ MAC। তো আহি পালোঁ এয়া চিলাৰায় একাডেমি, মানিকপুৰৰ আন এখন আগশাৰীৰ জুনিয়ৰ কলেজ চিলাৰায় একাডেমি। তো এয়া হ'ল লিটিল ফ্লাৱাৰ হাইস্কুল, আৰু এওঁলোকৰ চলি আছে স্কুল উইক। সৰু বাচ্চাবোৰে খেলি আছে, লগতে মেম ছাৰসকলে ডিউটি দি আছে। তো এয়াই হ'ল ডিজিটেল মানিকপুৰৰ BO অফিচ, তো ব্লক অফিচাৰৰ অফিচ। সেইটো ব্লক দেখুৱাবলৈ আহি গ'লোঁ, আৰু ইয়াত লগ পালোঁ আমাৰ চেনিৰাম ভৱেশ ৰাজনীশ। তো ভৱেশকতো সকলোৱে চিনিয়ে পায় চাগে, মানে মেক্সিমামে চিনি পায়। তো এয়া ব্লক দেখুৱাম। ব্লকৰ লগতে আছে চেণ্ট্ৰেল বেংক না? পাঞ্জাৱ ব্লকৰ লগতে আছে চেণ্ট্ৰেল বেংক। তো তাকেই দেখুৱাম। তো এয়া ব্লক, আৰু তাৰ লগতে আছে মানিকপুৰ চেণ্ট্ৰেল বেংক, আৰু অসম ৰাজ্যিক তো এয়া হ'ল চেণ্ট্ৰেল বেংক আৰু জীৱিকা অভিযান।
স্কুটিখন লৈ গ'ল প্ৰণৱে 1 নম্বৰ গেটেৰে আৰু ভৱেশ মই খোজকাঢ়ি গৈ আছোঁ। এতিয়া আপোনালোকক দেখুৱাম মানিকপুৰ আঞ্চলিক কলেজৰ 2 নম্বৰ গেট, মানে নতুনখন গেট, আৰু লগতে মেঘ ব্ৰিজৰ ওপৰেৰে আপোনালোকক লৈ যাম। তো এয়াই হ'ল আমাৰ হিয়াৰ আমঠু মানিকপুৰ আঞ্চলিক কলেজৰ গেট আৰু মানিকপুৰ আঞ্চলিক কলেজ। যিহেতু সাঁকো এখন, তো সেইকাৰণে গাড়ী যান বাহনেৰে যাত্ৰা নিষেধ হৈ আছে ইয়াত। আৰু এয়া মেঘ ব্ৰিজত মই ভৱেশ আৰু আমি। তো এইখনেই হ'ল মেঘ ব্ৰিজ। তো এই মেঘ ব্ৰিজখন বনাইছিলে আমাৰ চিলভাৰ জুবলিত, অক্টোবৰ মাহত চিলভাৰ জুবলি চেলিব্ৰেশ্যন হৈছিলে, তেতিয়া বনাই আহিছিলে এইখন ব্ৰিজ। আৰু এয়া সন্মুখেৰে আহি আছে ছফিকুল। সুন্দৰ এটা পৰিৱেশ, এয়া পুখুৰী, কলেজৰ পুখুৰী ইয়াত, আৰু এটা সুন্দৰ এটা সেউজীয়া পৰিৱেশৰ মাজত আমাৰ ছফিকুল দুখী। তো এয়া এগ্ৰিকালচাৰ অফিচ, আগতে ইয়াতে আছিলে এগ্ৰিকালচাৰ অফিচটো, এতিয়া বেলেগত লৈ গ'ল। চিলভাৰ জুবলিৰ আন এটা আকৰ্ষণীয় বস্তু সেইটো হ'ল এই ৰেষ্ট হাউচটো। এই ৰেষ্ট হাউচটো আমি আনিছিলোঁ লক্ষী পূজা শেষ হোৱাৰ পিছত লক্ষী মন্দিৰৰ পৰা। আৰু মানিকপুৰ আঞ্চলিক কলেজ আহিম, ধ্ৰুৱদাৰ কেণ্টিন নাযাম সেনেকুৱা হ'ব নোৱাৰে। এয়া প্ৰণৱে হাত হিলাই আছে, আৰু লগতে অৰেঞ্জ ফেন বয় ডেফিল ৰায়। স্বাগতম জনাইছো 2020 চনৰ মানিকপুৰ আঞ্চলিক কলেজৰ কেলেণ্ডাৰ। যদি আমাৰ কলেজৰ কোনোবা ষ্টুডেণ্টে এতিয়ালৈকে সংগ্ৰহ কৰা নাই তেতিয়াহ'লে লৈ ল'ব পাৰে। আৰু এখেতে হ'ল মানিকপুৰ সত্ৰৰ সত্ৰাধিকাৰ, প্ৰাক্তন সত্ৰাধিকাৰ মদন মোহন পাঠক ছাৰ। তেওঁৰ অৱদানৰ কথাটো আৰু ক'বই নোৱাৰি। সমগ্ৰ মানিকপুৰ অঞ্চল বহুত ঋণী। মানিকপুৰ অঞ্চল সাংস্কৃতিক দিশত বিশেষভাৱে সক্ষম মানিকপুৰ আঞ্চলিক কলেজৰ কিছুমান দৃশ্য। এয়া আমাৰ ৰাজবংশী ল'ৰা ছোৱালীয়ে মিলি কৰা ৰাভা ডেন্সৰ ফটো এখন ইয়াত দি দিছে, লগতে বিহু ডেন্স আৰু বহুতখিনি বস্তু দেখা হৈছে এই কেলেণ্ডাৰৰ জৰিয়তে। আৰু মেঘ ব্ৰিজৰ প্ৰথম দৃশ্য এটাও ইয়াত এই কেলেণ্ডাৰত সংলগ্ন কৰা হৈছে। আৰু এয়া আমাৰ প্ৰিন্সিপাল ছাৰ এডুকেশ্যন মিনিষ্টাৰ ভৱেশে কৈ গৈছে, বৰ্তমান এক্স এডুকেশ্যন মিনিষ্টাৰ, যি এই ফটোখন সংগ্ৰহ কৰিছিলে আমাৰ চিলভাৰ জুবলিত। তো মানিকপুৰ আঞ্চলিক কলেজত আমি 4টা অথম। মানিকপুৰ এখন গাঁও, যিহেতু এখন গাঁও, তো ভাৰত চৰকাৰৰ 2018 চনত এই গাঁওখনে ভাৰত চৰকাৰৰ দ্বাৰা স্বীকৃতি পাইছে এইখন এখন ডিজিটেল গাঁও হিচাপে এইখন গাঁও গঢ়ি তোলাৰ কাৰণে এই অঞ্চলবাসী ৰাইজে বহুত কষ্ট কৰিছে। আৰু হয়, আপোনালোকে দেখিবলৈ পাইছে এই গাঁওখন সঁচাই এখন ডিজিটেল গাঁও। ডিজিটেল দিশত এই গাঁওখন বহুত আগুৱাই গৈছে। লগতে এখন গাঁও হিচাপে মই নাভাবোঁ এনেকুৱা আন এখন গাঁও নাই য'ত স্কুলৰ পৰা আৰম্ভ কৰি প্ৰাইভেট জুনিয়ৰ কলেজে হওক বা হায়াৰ ছেকেণ্ডেৰীয়ে হওক বা প্ৰাইভেট স্কুলবিলাকে হওক, আৰু লগতে কলেজ, বেংক, ডাকঘৰ দিয়কচোন চব জেগাতে থাকেই, তথাপিতো চব গাঁৱতে, প্ৰায়ভাগ গাঁৱতে থাকেই। এই মানিকপুৰ গাঁওখন মই জনাত, মোৰ সাম্য জ্ঞান অনুসৰি মই জনাত, এই মানিকপুৰ গাঁওখন এনে এখন গাঁও য'ত কলেজ আছে, হস্পিটেল আছে, পুলিচ থানা আছে, বেংক আছে, আৰু কম্পিউটাৰ শিক্ষণ, যিহেতু আধুনিক শিক্ষা, কম্পিউটাৰ শিক্ষাৰো ভাল স্কোপ এটা ইয়াত আছে। আৰু লগতে বৰ্তমান ইউটিউবৰ জগতখনত যদি ক'বলৈ যাওঁ, মইতো নতুনকৈ ষ্টাৰ্ট কৰিছোঁ, তাৰ আগতে ভৱেশ বহুত আগৰ পৰা কাম কৰি আছে। ভৱেশৰ চেনেল মনিটাইজ হৈ গৈছে এটা, আৰু আন এটা সি মনিটাইজ কৰাই আছে। তাৰপিছত প্ৰণৱৰ ইউটিউব চেনেল এটা আছে, তাৰো চেনেলটো মনিটাইজ হৈ গৈছে। আৰু লগতে হয়তো আপোনালোকে বহুতেই চিনি পায় নীতিশ কুমাৰ ৰায়, তেখেতেও কৰি আছে। আৰু লগতে এই অঞ্চলটোক ডিজিটেলভাৱে এওঁলোকেও আগুৱাই গৈ আছে। তো ইমানখিনিয়ে। যদি আপোনালোকে মানিকপুৰ অঞ্চলৰ ৰাইজ আৰু আপোনালোক ভিউৱাৰ্ছসকলে যদি ভাবে এই গাঁওখন বিশ্ববাসীৰ সন্মুখত প্ৰতিষ্ঠিত হওক, ইমানখিনি আগুৱাৰ পিছত বিশ্ববাসীৰ সন্মুখত প্ৰতিষ্ঠিত হওক, তো আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰক, আৰু যাতে এই অসমৰ ডাঙৰ ইনফ্লুৱেঞ্চাৰবিলাকে এই ভিডিঅ'টো পায়, আৰু ডাঙৰ ইনফ্লুৱেঞ্চাৰবোৰে যাতে এই গোটেই সমগ্ৰ বিশ্ববাসীৰ আগত তেওঁলোকৰ ডাঙৰ চেনেলেৰে, ডাঙৰ
প্লেটফৰ্মেৰে সমগ্ৰ বিশ্ববাসীৰ আগত এই গাঁওখনক উজ্বলাই তোলক তাকে আশা কৰি আজিৰ ভিডিঅ'টো ইমানতে লাষ্ট এটা কথা স্থানীয় সমূহ অনুষ্ঠানসমূহ প্ৰচাৰৰ বাবে আমি দায়বদ্ধ আৰু আপোনালোকে খালি আমাক খবৰ দিয়ক এটা আপোনালোকে ইনষ্টাগ্ৰামত চাব পাৰে ফেচবুকত চাব পাৰে আমাক খালি এটা খবৰ দিব আৰু স্থানীয় অনুষ্ঠানসমূহ আমি যেনেকৈ নহওক আমি প্ৰচাৰ কৰিম ইউটিউবৰ মাধ্যমেৰে আপোনালোকে খালি আমাক প্ৰচাৰ এটা খবৰ দিব আমি দায়বদ্ধ স্থানীয় অনুষ্ঠানসমূহ প্ৰচাৰৰ বাবে আৰু ভিডিঅ'টো হয়তো কিছুমান কথা ভুল হ'ব পাৰে আপোনালোকে সমালোচনা নকৰি আমাক ভুলবোৰ আঙুলিয়াই দিব কমেণ্ট ছেকশ্যনত ধন্যবাদ জয় আই অসম